গুৱাহাটী মহানগৰীৰ বখিষ্টত ব্যৱসায়িক প্ৰতিষ্ঠানত দুৰ্বৃত্তৰ তাণ্ডৱ। বখিষ্ট আৰক্ষী থানাৰ সমুখতে থকা ডেকাৰ দোকানত লুটপাতৰ ঘটনা। ব্যৱসায়িক প্ৰতিষ্ঠানত প্ৰৱেশ কৰি সকলো সামগ্ৰী লণ্ডভণ্ড কৰে দুৰ্বৃত্তই। কণি চকলেটৰ পৰা শীতল পানীয় বটল লণ্ডভণ্ড কৰি লৈ গল টকাৰ বাকচ। আৰক্ষী থানা চৌহদৰ গাতে লাগি থকা দোকানত এনে ঘটনা সংঘটিত হোৱাক লৈ চাঞ্চল্য। থানা চৌহদৰ সমুখতে থকা প্ৰতিষ্ঠানত লুটপাতৰ ঘটনাক লৈ আশ্চৰ্য প্ৰকাশ সকলোৰে। বশিষ্ঠ থানাৰে গাড়ীৰ চালকৰ সৈতে তৰ্ক বিতৰ্ক হৈছিল ব্যৱসায়ী গকুল ডেকাৰ। আৰক্ষী চালকৰে গুণ্ডাৰ দলে এনে দুষ্কাৰ্য সংঘটিত কৰাৰ সন্দেহ। খোদ আৰক্ষী থানাৰ সমুখতে ঘটা এনে চাঞ্চল্যৰ ঘটনাক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। গুৱাহাটী মহানগৰীৰ বশিষ্টত ব্যৱসায়িক প্ৰতিষ্ঠানত দুৰ্বৃত্তৰ তাণ্ডৱ। বশিষ্ট আৰক্ষী থানাৰ সমুখতে থকা ডেকাৰ দোকানত লুটপাতৰ ঘটনা। ব্যৱসায়িক প্ৰতিষ্ঠানত প্ৰৱেশ কৰি সকলো সামগ্ৰী লণ্ডভণ্ড কৰে দুৰ্বৃত্তই। কণি চকলেটৰ পৰা শীতল পানীয় বটল লণ্ডভণ্ড কৰি লৈ গল টকাৰ বাকচ। আৰক্ষী থানা চৌহদৰ গাতে লাগি থকা দোকানত এনে ঘটনা সংঘটিত হোৱাক লৈ চাঞ্চল্য। থানা চৌহদৰ সমুখতে থকা প্ৰতিষ্ঠানত লুটপাতৰ ঘটনাক লৈ আশ্চৰ্য প্ৰকাশ সকলোৰে। বশিষ্ঠ থানাৰে গাড়ীৰ চালকৰ সৈতে তৰ্ক বিতৰ্ক হৈছিল ব্যৱসায়ী গকুল ডেকাৰ। আৰক্ষী চালকৰে গুণ্ডাৰ দলে এনে দুষ্কাৰ্য সংঘটিত কৰাৰ সন্দেহ। খোদ আৰক্ষী থানাৰ সমুখতে ঘটা এনে চাঞ্চল্যৰ ঘটনাক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। গুৱাহাটী মহানগৰীৰ বশিষ্টত ব্যৱসায়িক প্ৰতিষ্ঠানত দুৰ্বৃত্তৰ তাণ্ডৱ। বশিষ্ট আৰক্ষী থানাৰ সমুখতে থকা ডেকাৰ দোকানত লুটপাতৰ ঘটনা। ব্যৱসায়িক প্ৰতিষ্ঠানত প্ৰৱেশ কৰি সকলো সামগ্ৰী লণ্ডভণ্ড কৰে দুৰ্বৃত্তই। কণী চকলেটৰ পৰা শীতল পানীয় বটল লণ্ডভণ্ড কৰি লৈ গল টকাৰ বাকচ। আৰক্ষী থানা চৌহদৰ গাতে লাগি থকা দোকানত এনে ঘটনা সংঘটিত হোৱাক লৈ চাঞ্চল্য। থানা চৌহদৰ সমুখতে থকা প্ৰতিষ্ঠানত লুটপাতৰ ঘটনাক লৈ আশ্চৰ্য প্ৰকাশ সকলোৰে। বশিষ্ঠ থানাৰে গাড়ীৰ চালকৰ সৈতে তৰ্ক বিতৰ্ক হৈছিল ব্যৱসায়ী গকুল ডেকাৰ। আৰক্ষী চালকৰে গুণ্ডাৰ দলে এনে দুষ্কাৰ্য সংঘটিত কৰাৰ সন্দেহ। খোদ আৰক্ষী থানাৰ সমুখতে ঘটা এনে চাঞ্চল্যৰ ঘটনাক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।